এটা ঘৰ জিটুকে খালি আছে হেটুকে লবা যোৱা ঠিক আছে তবে আমরা এখন আসি হ্যাঁ পরে আসব আমার ব্যাগুক বিলাক লৈ আহু দেউতা অখনা বেছৰিক মু কই কি লাভ আছে তাইনো এটা কি গম পাবো আরে ও মা দেউতা কো জানু মোৰ লাগে হয় মানু বিলাক আই কি হৈছে হা এ সি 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 এনে কই কি আছে লাজ শরম নাই বিয়া করালি বুলি লাজ শরম সব পুরি খালি হম মহা মহা এই কি হল কি হয়েছে টেপ টুপর পানি উলুয়া নাই টেপ টুপর পানি উলুয়া লাই কারণে ইমান চিড়িব লাগে হা লাট মহা কো অন্য কিবা হওয়া বুলি ভাবিলু ওয়া পাকঘর পানি উলাইছে নে নাই সাবলে পঠিয়েছে এতিয়া কো কইছে কি হে পাইছে এই দুইটো আসল কথা কোয়া আর কড়া তার মাঝে একটা ডাঙর পার্থক্য আছে মার বাদ দিও খিবুর কথা এ মই হুলি এনে তাম পাছে করং উই রসুন তোর বরানির খবর কি পিছে বেয়া না পাবো বুঝিছে মই আজি কালি খবর না রাখো ভাত পানি লড়া সরলি কথা চিন্তা করতে করতে এই ফুল কুমলিয়া বয়সতে বুড়ি হই গলো এতি আর নহব রে মই অকল মোর স্বাস্থ্যর কথা চিন্তা করি করা তুমি তোমার স্বাস্থ্যর বিষয়ে চিন্তা করা আপোনাক দেখোন কিবা বেলেগ বেলেগ লাগিছে কৃষ্ণ আই মাতৃ আপোনাৰ ভাল নহয় আই মাতৃ মুকে কৈছেনে হয় আপোনাকে কৈছো সমগ্র নারী সমাজ মোৰ বাবে আই কি কৈছে হেৰি এ কানখনে কিবা কম শুনিছো নেকি ও মোৰ কানখনে বেয়া হল নেকি হেৰি আপুনি আকৌ এবাৰ কওকচোন বুজিছো বিশ্বাস হোৱা নাই মই সলনি হৈছো হয়কিয়ানি মই মোৰ আত্মাক সলনি কৰিছো বুজিছে গীতাই কিবা এটা কৈছিল গীতা অহ সেইজনী আকৌ কোন কোনোবা নতুন নেকি চিহ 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 হৈকিয়ানি আপুনি গীতাক চিনি নাপায় শ্ৰীকৃষ্ণ গীতা বুজিছে গীতাত কিবা এটা কৈছিল ঠিক মোৰ মনত পৰা নাই মানে আত্মাৰ কথা কৈছিল হেৰি নাথ আপুনি সেই চিকাৰ ধৰিবলৈ খাপ পিটি থকা বিৰাল তপস্বীটোৰ নিচিনা কৰিছে যে সেই মালা জপ কৰি থাকে যে নিগনি ভুলতে পাৰ হৈ গলে যে থাপ মাৰি ধৰে আপুনিও তেনেকুৱা কৰিছে যে ৰত্নাকৰৰ পৰা বাল্মীকি হৈছিল তাৰপাছত ৰামায়ণ লিখিছিল আৰু ময়ো নিজকে ৰত্নাকৰৰ পৰা বাল্মীকি হবলৈ চেষ্টা কৰিছো আৰু এখন ৰামায়ণ লিখিবলৈ চেষ্টা কৰিম হয়নে আপুনি ৰামায়ণ লিখিব অ' নাথ হঠাতে আপুনি ইমান সলনি হৈ গল কিয় বহুত কথা বুজিছে বহুত লাজ পাইছো মনত বৰ কষ্ট পাইছো ফুল কমলীয়া ল'ৰা এটাই মোক অপমান কৰিলে হৈকিয়ানি মানুহৰ সদায় ভাল ভাবিব লাগে কেতিয়াও অহিত চিন্তা কৰিব নালাগে বুজিছে মানুহে দেৱ মানুহে শিৱ মানুহ বিনে নাই কেৱে ইমান কম দিনৰ ভিতৰত আপুনি ইমানবোৰ জ্ঞান কেনেকৈ পালে মোৰ মানে কিবা বিশ্বাসেই হোৱা নাই হেৰিনাথ আচলতে আপুনি বাৰু কেনেবাকৈ সলনি হৈ গ'ল নেকি বাৰু মানে আপুনি কোনোবা বেলেগ নাথ নেকি বাৰু হে একেই নাথ বুজিছে হৈকিয়ানি মোৰ দেহাটো মাত্ৰ এটা নিমিত্ত আজি আছো কাইলৈ নাই আত্মাহে শুদ্ধ আৰু স্থায়ী অ' নাথ মোৰতো দেখোন কিবা লাগিছে গাটো কিবা ৰাইজাই কৰিছে হেৰি নাথ মোক ধৰিব নেকি বাৰু বেয়া নাপাব মই পৰ নাৰীৰ পৰা দহাত আঁতৰত থাকোঁ মোক পথভ্ৰষ্ট নকৰিব মই সত্য পথত আগবাঢ়িছোঁ জানিছো এখন ৰামায়ণ লিখিম বুলি চেষ্টা কৰি আছোঁ হ'ব নাথ হ'ব এহ মই ঘৰলৈকে যাওঁ নেকি কিবা মূৰটো ঘূৰাইছে গাটোও ভাল লগা নাই মূৰত অকণমান তেল দি দিওঁগৈ আহিছো দে আহোঁ যাওক ঈশ্বৰে আপোনাক কুশলে ৰাখক যাওক কৃষ্ণ হাৰা ক'তো নাই বুজা কি ফুটা অ ফুটা যদি নাই পানীবোৰ গৈছে কলৈ তাকে কলিতা বুলি চব মই সুধিলো সি কৈছে যে মই দৰকাৰ হ'লেহে ঠাণ্ডা পানী ব্যৱহাৰ কৰোঁ মানে কি আৰু যিখিনি নহ'লে নহয় সেইখিনি ব্যৱহাৰ কৰে আৰু নহয় দীপকৰ ৰুমত পানীৰ লাইন মই দুদিন আগতে কাটি দিছোঁ অৰা ভাড়া নিদিয়া মানুহক পানীৰ কিহৰ প্ৰয়োজন তেতিয়াহ'লে পানীবোৰ কলৈ গ'ল কোনোবাই যাদু কৰিলে নেকি বাৰু হৰা কোনোবাই ব্ৰহ্মপুত্ৰৰ পানী অন্যফালে বোৱাই নিয়াৰ চেষ্টা কৰাৰ দৰে আমাৰ ঘৰৰ পানীখিনিও বাৰু বোৱাই নিছে নেকি বুজিছা ইয়াতে ৰঙা চিনৰ হাত আছে অঁ ঠিক কথা কৈছে
চিনকাকো আমাৰ ঘৰৰ পানী কণে দৰকাৰ হৈছে কমিটি কৰিছে নাই কৰা আপুনি কৰিছে এইবিলাককে কৰি কৰি খাই আছে আৰু হয় নহয় খুৱাইটো আছো এ হ'ব কথা ক'বলৈ আহিছে হ কি যে কথাবোৰ কৈ থাকে নহয় অ মা আপোনালোককে বিচাৰি ফুৰিছো আপোনালোকে দেখোন এনেই কাম নাইকিয়াকে ঘূৰি ফুৰিছে ঐ কি কাম নাইকিয়াকে ঘূৰি ফুৰা দেখিলা ক'ত ঘূৰি ফুৰিছো আমি ঘৰখনত কিমান ডাঙৰ ঘটনা হৈছে তুমি গম পোৱা ডাঙৰ ঘটনা মই নাজানো নহয় মোৰ মুঠতে কালিৰ পৰা এটাই চিন্তা কেনেকৈ কামবোৰ শেষ কৰিব পাৰোঁ অ মা কি ডাঙৰ ঘটনা হৰা পানী নাইহে সকলোৱে গা চা ধুবই পৰা নাই তাকে বুজিছেনে আগতে আমাৰ ঘৰত দেখোন এনেকুৱা কেতিয়াও হোৱা নাই আজি হঠাৎ কি হ'ল জানো অ আমাৰ এখেতে গা ধুবলৈ পানী নাপায় দুমুকমান পানীৰে মুখ হাত কেইটাকে ধুই আহিলে ভাগ্য ভাল দেই মই কামকেইটা কৰি ললো কালি ৰাতিৰ পৰা কৰি আছো নহয় অৱশ্যে আচল কামটো বাকী কি কাম কৰিলা ন মানে আমাৰ ৰুমৰ যিমানবোৰ সৰু ডাঙৰ কাপোৰ আছিলে চব ধুলো বিশেষকৈ কম্বলবোৰ এখেতৰ ৰুমৰ কম্বলবোৰ ইমান লেতেৰা আছিল নহয় গাৰু কভাৰ বিছনা কভাৰ পেণ্ট চাৰ্ট একো বাকী ৰখা নাই এইবোৰ কেতিয়া ধুলা ধুইছো মানে কি এঠাইত তিয়াই থৈ দিছো পানী ঢালিছো আৰু দালি পেলাইছো এনেকৈ দহবাৰমান ধুইছো আৰু কেইটামান কাপোৰটো গোটেই ৰাতি টেপৰ তলতে পেলাই থৈ দিছো এই নিজে যিমান চাফা হয় হৈ থাকক বুলি তাৰমানে তুমি গোটেই ৰাতি টেপটো খুলি থৈ দিছিলা আমাৰ তাততো পুখুৰীত জুবুৰিয়া জুবুৰিয়া ধুওঁ ইয়াত পানী কম যে সেইকাৰণে ধুব নোৱাৰো অ মা পানী নাইকিয়া হ'ল নেকি হেৰা অথনিৰ পৰা পানী নোহোৱাৰ কাৰণটো কি তাকে বিচাৰি ফুৰিছিলো কিন্তু কাৰণটো যে তুমি সেই কথাটো ভবা নাছিলো নহয় মই কি কৰিলো হেৰা গোটেই ৰাতিটো টেপটো খুলি থোৱাৰ পিছত তুমি এতিয়া প্ৰশ্ন কৰিছা যে তুমি কি কৰিলা হা এনেকে কোনোবাই পানী খৰচ কৰে নেকি ৰবা ৰবা তাইনো কেনেকৈ জানিব যে গুৱাহাটীত পানীৰ নাটনি হয় বুজিছা বাৰিষাত যেনেকৈ গুৱাহাটীত পানীৰ তাণ্ডৱ হয় চাৰিওফালে ৰাস্তা ঘাটত পানী হয় ঠিক সেই একেখন গুৱাহাটীতে খাবলৈ বিশুদ্ধ পানী বা গা ধুবলৈ অকণমান পানীৰ কাৰণে হাহাকাৰ কৰিব লাগে বুজিছা পানী আমাৰ কাৰণে বৰ মূল্যৱান অৱশ্যে তুমি অনুভৱ নকৰিবা মই কি কাপোৰ নুধুম নেকি কিয় নুধুবা ধুবা কিন্তু যিকেইটা ধুব লাগে সেইকেইটাহে ধুবা কম্বলবিলাক তেনেকৈ নুধোৱা হ'লেও হয় শুনা গুৱাহাটীত থাকোঁ বুলি ফুটনি মাৰিব পাৰি কিন্তু পানীয়ে গুৱাহাটীত থকা ফুটনি আভিজাত্য ভেম এইবিলাক সকলো ধূলি কৰি পেলায় গতিকে আজিৰ পৰা যেতিয়া তুমি পানী খৰচ কৰিবা অকণমান সাৱধান হৈ খৰচ কৰিবা এলেং মৰাত কাপোৰ ধুইছো বুলি নাভাবিবা বুজিছা তুমি আকৌ পানী খৰচ কৰাটো বন্ধ কৰি নিদিবা নহ'লে গুৱাহাটীৰ আন এটা সমস্যা ধূলি ধূলিয়ে বৰ দিগদাৰ কৰিব বুজিছা মুঠতে আমি সকলোৱে কিছুমান সমস্যাৰ মাজত জীয়াই থাকিব লাগিব আৰু জীয়াই আছো পৰা হ'লে দাদাক মই সদায় পানী আনিব ক'লোহেঁতেন এনেই কোনো পানী খৰচ কৰি থাকিব পাৰেনে যোৰহাট মধ্য গৰুমৰাৰ হয় কাটুং বুলি কলে কাটুং মাও বুলি কলে কাম কৰা মানুহৰ ইমান ফুটনি ফুটনি কথা নে কাম কৰা কোন কাম কৰা মানুহ হাৰে তই আকৌ কাম কৰা মানুহ কাম কৰা মানুহৰ নিচিনাকৈ থাকিব লাগে ইমান ফুটনি ফুটনি মালিকৰ নিচিনাকৈ কথা ক'ব নালাগে নহয় বল বল ঠেলাত বহি বহি মোৰ একে টিকা বিষাই গৈছেগৈ হবে হবে নাম একদম বৰ চাহাবৰ বেটি ভালকৰে ধৰেন নাম নাম ৰ এইটো কওক খোজকাঢ়িও যেতে পাৰিবি চলো আছো হ'ব হ'ব মই যিটো কৰিছোঁ সেইটো কৰা এইবাৰ যাতে একো খেলি মেলি নহয় ব্ৰহ্মণি ইমান দিন আমাৰ ঘৰলৈ অহা নাই মনটো মোৰ বেয়াই লাগি আছে আৰু দেউতাৰো কৈছে ঘৰত গৈ ক্ষমা খুজি থৈ আহিবলৈ তুমি মোৰ হিয়াৰ আমঠু একদম মিঠা মিঠা ৰসগোল্লাৰ নিচিনা মানে কি আৰু পটককৈ খাই দিব পাৰি
হেই, এইবোৰনো কি কৈ আছে? মই অৰ্থটো বুজাইহে দিছো। তৰা অ তৰা আহিছো দূৰণিৰ পৰা। সেইজনী তৰা আকৌ তাৰমাকে ডাকলে কি ক্ষতিটা হয় হা? আমার ঘর কোনটো? কেন দিদি বলছিল যে যেকোনো একটা নিলেই হলো, তুমি কোয়া কোনটো নিবা? এটা কাম করো দে, উপর এটাকে লইলো। না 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 না, হঠাৎ করে যদি উপর থেকে পড়ে যাও? না, তলের একটাই ঠিক হবে। বাহ, মুলোই দেখুন বর চিন্তা তোর বর মরম ন। ওই তারা, তুই তো আমার স্বাদের লাও, একদম রসগোল্লার মতো মিষ্টি মিষ্টি। ইমান দিন অসমত থাকিলি, মৰমৰ কথা কেইটাও অসমীয়াত ক'ব নিশিকিলি। মই দেখোন একো বুজিয়ে নাপাওঁ। মই বুজাই দিওঁ নেকি? মানে কি আৰু কথাষাৰৰ অৰ্থ হৈছে, তুমি মোৰ হিয়াৰ আমঠু, একদম মিঠা মিঠা ৰসগোল্লাৰ নিচিনা, মানে কি আৰু পটককৈ খাই দিব পাৰি। হেই, এইবোৰনো কি কৈ আছে? মই অৰ্থটো বুজাইহে দিছোঁ। ঐ তাৰা, চল চল, আৰু আপুনি আপোনাৰ কাম কৰোঁ নেকি? জান জান অ হ'ব লেকচাৰ। ঐ চলো সেই ঘরটাই ঢুকে যাই, খারাপ লাগে নি? ও বল বল, খালি রুম তো ডাঙর হব লাগে, ডাঙর ঘর থাকি হাটু। চলো রুমটাতে ঢুকে দেখে নি। ও আহ আহ, আর শুনো, তুমি জিনিসগুলো নামাও। হ্যাঁ, ইমান অকণমান চিলিক চিলিক পানীয়ে মই নোৱাৰো দেই, চিকুণ পানীয়ে গা ধুইছোঁ, তোক কিবা কিবা লাগি গৈছে। অ গা ধুলা? অমা, মই একদম কম পানীৰে গা ধুইছোঁ, খাওঁতেও পানী কমকৈ খাইছোঁ নহয়। নহয়, তোমাক পানী খৰচ কৰিবলৈ মানা কৰা নাই, কিন্তু অলাগতিয়ালভাৱেহে পানী খৰচ কৰিব নালাগে, সেইটোহে কৈছোঁ। জানো, কোনটো দৰকাৰী কোনটো অদৰকাৰী মই গম নাপাওঁ নহয়। সেইটোৱেতো ডাঙৰ কথা হৈছে। বাৰু হ'ব, এইবিলাক বাদ দিয়া, তুমি ওলোৱাচোন, এফালে যাব লাগে। এফালে মানে ক'ত যাব? যাম আৰু এফালে, তুমি সোনকালে ওলোৱা। আৰু চোৱা, আমি যলৈ যাম তাত যিখিনি কথা ক'ব লাগে সেইখিনিহে ক'বা, তাতকৈ এটা কথাও বেছিকৈ নক'বা। তেনেকৈ হ'লে দেখোন মুখত কাপোৰ বান্ধি যাব লাগিব। তুমি তোমাৰ মুখখন কেনেকৈ বন্ধ কৰা সেইটো মই গম নাপাওঁ, কিন্তু তাত যিমানখিনি কথা ক'ব লাগে সিমানখিনিহে ক'বা, আৰু মই যি কৰিবলৈ কওঁ তাকেহে কৰিবা। অঁ মা, ক'ত যাবনো? শুনা, আমি যদিও গুৱাহাটী মহানগৰত থাকোঁ, মোৰ ঘৰখন একেবাৰে গাঁৱৰ ঘৰৰ দৰে। মোৰ ঘৰলৈ আমাৰ ওচৰ চুবুৰীয়া মানুহ ইটো সিটো অনবৰত আহি থাকে, কোনো অহাত মোৰ ইয়াত বাধা নাই। কিন্তু আজি কেইদিনমানৰ পৰা আমাৰ ঘৰলৈ মানুহ নহাই হৈ গ'ল। অ, কেলৈ মানুহবোৰ অহা নাই? সেইটো শুনা, তোমাৰ বাবে আহিবলৈ বাদ দিছে, বিশেষকৈ তোমাৰ এই মুখখনৰ কাৰণে। শুনা, ব্ৰহ্মণী ঘৰলৈ যাম, ব্ৰহ্মণী আমাৰ বৰ আপোন মানুহ, তেখেতে মনত বৰ বেয়া পাই আছে, গতিকে ঘৰলৈ গৈ সেৱা এটা কৰি ক্ষমা খুজি আহিম। অ, সেইজনী যে যিজনীক মই দক্ষিণী বুলি কৈছিলোঁ। অ মা, মোৰ হ'লে একদম দুখ নাই দেই, আপুনিহে তেনে। হ'ব হ'ব, মই যিটো কৈছোঁ সেইটো কৰা, এইবাৰ যাতে একো খেলি মেলি নহয়। ব্ৰহ্মণী ইমান দিন আমাৰ ঘৰলৈ অহা নাই, মনটো মোৰ বেয়াই লাগি আছে, আৰু দেউতাৰো কৈছে ঘৰত গৈ ক্ষমা খুজি থৈ আহিবলৈ, সেইকাৰণে ওলোৱা সোনকালে। বিছানা আছে, এমনি আনলাম, থাক পরে কামে আসবে। আহ,
তহঁতেহে জানো কেনেকে ইমান সৰু ঘৰত থাকিব পাৰ, ইয়াতে বনাবি, ইয়াতে খাবি, আকৌ ইয়াতে শুবিও। ঐ তৰা, তুমি তো আমাৰ শিলিগুৰিৰ ঐ বাৰীটা দেখনেই, হা? দেখলে তোমাৰ মাথা একেবাৰে নষ্ট হৈ যাবি, বুঝলে? আৰু কি, একটা দুটো নয়, পুরো পাঁচতলা। আর ওই আমাদের ওই নেহরু স্টেডিয়াম তো দেখছো, হ্যাঁ? তুমি তো দেখো নেই, হ্যাঁ? ওই রকম ফুটবল খেলা ময়দানের মতো বড়। হ্যাঁ, ওই তোর এই বাম ফুটনি কথাবিলাকে তো কেতিয়াবা বিপদত পেলাব। তো যদি ইমান ডাঙর ঘর আসিলে তেনহলে তো ইয়াত আহি কিয় কাগজ বিক্রি করে ফুরিছ? মিছাতে তোর কিহত জানো ভুল গলো, মই হঠাতে ঘরের পর পলাই আহিলো। তই মোক আসলতে কিবা জাদুহে করিলি, নহলেনো গাঁওবুড়া জি এখন মত তুলই বিয়া হয়ে আহুনে? ওই তারা, সেরকম করে বলছো কেন? ব্যথায় আমার বুকটা ফেটে যায়। হব, আর তোক মা আগতে কোয়া নাই, হ্যাঁ? মোক তরা মায় বলে নামাতিবি বলে? তরা বলে মাতিবি আকো? কিয় শুনা নাই? তরা ও তরা আহিছো দূরনির পরা, সেইজনী তরা আকো। তারা মাকে ডাকলে কি ক্ষতিটা হয়? হ্যাঁ, ও তারা মাই, ও তারা মাই, আপনার রুম নাকি? হ্যাঁ, তেনেকে কলে নহব নহয়। মালিকনী আমাক কৈছে কোনোবা এটা রুমত সোমাই দিয়া, আমি সোমাই দিছো, এতিয়া আকৌ মোৰ ৰুম বুলি কলে নহব নহয়। ও তারা ভাই, এখন এখন কি হবে? হ্যাঁ, ছেলেটা যদি কোনো গন্ডগোল করে মালিকে কি আমাদেরকে বের করে দিব নাকি? হ্যাঁ, হয় এটু এতিয়া মই মাইকী মানুহৰ লগত কথা নাপাতো দেই, ওলা এতিয়াই মোৰ ৰুমৰ পৰা ওলা। মোক চিনি পোৱা নাইতো? হ্যাঁ, মই দীপক হয়, যোৰহাট মধ্য গৌমুৱা হয়। এবাৰ ফোন লগাম, মধ্য গৌমুৱা, উপ গৌমুৱা, নাম গৌমুৱা সব উঠি আহিব। আর কেউ বাকি থাকে নাইতো? হ্যাঁ, শুনুন, এইগুলা কথা আমাদেরকে বলে কোনো লাভ নেই, মালিককে বলুন গেন। হ্যাঁ, মালিকে যদি বলে আমরা এখান থেকে বেরিয়ে যাব। ওই আমি ইয়ার পর যাবলে নাই, মই বিছনা উঠি লই। কি হল? কি কি তা মানে মুখ কথা নখুন? হ্যাঁ ঠিক আছে, এইকেইদিন মোৰ বেয়া দিন চলি আছে তো, সেই কারণে মই এই দিছো আৰু। কিন্তু এতিয়াই মই মালিকক লৈ আহি তোমাক উলিয়াই আছো। যা, আমাক মালিকে ঘর দিয়া নাই নহয়, মালিকনীয়েহে ঘর দিছে। ধুনীয়া বিয়া হয় বাইদেউ গৰাকী, একদম নছোৱালী নিচিনা লাগিছে। নতুনকৈ বিয়া হৈছে নেকি? কি, তার মানে মুন্দার বয়ে রুমটো দিছে জানিছো? এই বিয়াখনে মোর বাবে আজি কাল হল। এফালে জীবনের চিন্তা, এফালে ঘরের চিন্তা, এফালে কাপুর কানির চিন্তা, সকলো চিন্তায় মানে মুখ জুমুরি দি ধরেছে। এই যে এত কি চিন্তা করছেন? হ্যাঁ দেখুন, মালিকে যদি বলে তাহলে আমরা এখান থেকে বেরিয়ে যাব। হ্যাঁ, এখন আপনি যান, আমাদের অন্য মেলা কাজ আছে। নেতারা মাই চুপ তরা। হ্যাঁ হ্যাঁ, মই আহি আছো। ঠিক আছে, তহঁতক কেনেকৈ উলিয়াই আছো তহঁতে চাই থাক, চাই থাক। ও তারা ভাই, এখন এখন কি হবে? হ্যাঁ, ছেলেটা যদি কোনো গন্ডগোল করে মালিকে কি আমাদেরকে বের করে দিব নাকি? হ্যাঁ, হয় এটু মই মানে বৰ বেছি ভয় কৰি থাকো। মই আছো নহয়, মই থকা লাগে কিবা এটা কৰিহে এৰিম। ৰ, সর্বজন আমার অবসন ভাড়া ঘরের কিছু কথা শুনা বিবরণ ভাড়াঘর আগবহালে বিস্ক ফার্মর টপগোল বিস্কুটত চিজর আসল সোয়াদ।
Amul the Taste of India, Good Night Advanced Active Plus, Skull Plus Shampoo, Total Dandruff Solution, Mutual Fund, Sahi Hai, Mutut Finance, 8-Way Asol Gold Loan, Airtel Prepaid Promise, 448, Hotor Dinor Bape, Unibig Cookies, Hawkins, Appaye, 25 rupees ka toothbrush muft. 65 रुपीस के एंकर व्हाइट टूथपेस्ट के साथ डायनासोर पहली झलक करे खूबसूरत असर हॉर्लिक्स लोटस व्हाइट ग्लो डोरिटॉस आरू प्लैटिना कंपोर्टेक ठेके सोनी खुआनी है।